লাহে লাহে দেশত পুনৰ উমি উমি জ্বলিছে কোভিড জুই। আকৌ চীনত উৎপত্তি হোৱা কোভিডৰ নতুন ভেৰিয়েণ্ট BF.7 পুনৰ চিন্তিত কৰি তুলিছে দেশবাসী। তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰ, কিয়নো ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ চীনত এতিয়া কোভিডৰ সংখাৰী ৰূপত নাজল নাথল অৱস্থা। তাৰ মাজতে সমগ্ৰ দেশত চৰ্চালৈ আহিছে এটা বিশেষ ভিডিঅ'। ভিডিঅ'টোৰ অন্তৰালৰ কাহিনী শুনিলে আপুনি হৈ পৰিব আচৰিত। দুৱাৰৰ ফাঁকেৰে এগৰাকী মহিলাই কোঠাৰ ভিতৰত থকা কাৰোবাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছে। আচলতে কোঠাৰ ভিতৰত থকা কাৰোবাক কিবা এটা বুজনি দিয়াৰ চেষ্টাৰ লগতে বাৰে বাৰে আহ্বান জনোৱা হৈছে দুৱাৰখন খুলি দিবৰ বাবে। কিন্তু কোঠাৰ ভিতৰৰ পৰা কোনো ধৰণৰ প্ৰত্যুত্তৰ নাই, লগতে খুলি দিয়া নাই দুৱাৰ। বহু চেষ্টাৰ অন্তত এটা সময়ত খুলি দিয়া হ'ল দুৱাৰ। কিন্তু দুৱাৰ খোলা হ'ল যদিও কাপোৰৰ তলৰ পৰা কোনো পধ্যেই মুখ উলিয়াব নিবিচাৰে এইগৰাকী যুৱতী। লগতে কাষতে বহি থকা মাতৃ বাৰে বাৰে চেষ্টা কৰিছে মুখ ঢকাৰ। দেশত ভাইৰেল হোৱা এই ঘটনা সংঘটিত হৈছে অন্ধ্ৰপ্ৰদেশৰ কাকিনাডা জিলাত। বিশ্বৰ লগতে ভাৰততো 2019 চনৰ পৰা আৰম্ভ হোৱা কোভিডৰ ভয়াৱহ ছবি বাৰুকৈয়ে প্ৰভাৱিত কৰিলে অন্ধ্ৰপ্ৰদেশৰ এই পৰিয়ালটো। ফলত সুদীৰ্ঘ দুবছৰ দিন ধৰি কোভিডৰ ভয়ত এই মাতৃ কন্যাই ঘৰৰ কোঠাত ভিতৰৰ পৰা বন্ধ কৰি সোমাই থাকে। শেষত ওচৰ চুবুৰীয়াৰ তৎপৰতা চিকিৎসালয়ত ভৰ্তি কৰা হয় মাতৃ কন্যা। চিকিৎসকে জনায় যে ছবছৰ দিন ধৰি ঘৰৰ ভিতৰত সোমাই থকাৰ বাবে হিলিঅ'ফোবিয়া নামৰ এটা বেমাৰত আক্ৰান্ত হৈ পৰে পৰিয়ালটোৱে। আৰু এই ঘটনা এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ লগে লগে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সমগ্ৰ দেশত। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24. తల్లి దూరంగా